নিজনা ডেকা চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো অলপমান বেলেগ ধৰণৰ, মানে ভিডিঅ' কৰাৰ মানে যিখিনি ভিডিঅ' কৰোঁ বহুত কষ্টৰ হেৰিত কৰোঁ, কষ্টত কৰোঁ ভিডিঅ'খিনি, কিন্তু কিছুমানে ট্ৰল কৰি বহুত ভাল পায় বা ঠাট্টা কৰি ভাল পায়। গতিকে আজি ভিডিঅ'টো মই অকণমান মানে যিখিনি মানুহে মানে সমালোচনা কৰে সেই মানুহখিনিৰ কাৰণে কৰিছোঁ। গতিকে সকলোখিনি মানুহে বেয়া নাপাব, মোক এইখিনি ভিডিঅ' কৰিব মই বাধ্য কৰাইছে সমালোচনা কৰা মানুহখিনিয়ে। গতিকে তেখেতসকলে যদি ভিডিঅ'টো চাই বুজি পাব মানুহক সমালোচনা কৰিলে মানুহে অন্তৰত কিমান দুখ পায়, গতিকে সেই বস্তুটো তাৰমানে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে প্ৰকাশ কৰিম। আজিকালি সকলো ব্যস্ততাৰ যুগ, ব্যস্ত, চব মানুহ ব্যস্ত, কিন্তু আৰ কথা তত্তাৰ কথা তাত সমালোচনা কৰাটো মই উচিত বুলি নাভাবোঁ। আৰু সেইকাৰণে আজি অকণমানে তো সৰু ভিডিঅ' মই বনাইছোঁ। আৰু আপোনালোকে ভিডিঅ'টোত মোক কমেণ্ট দিব কেনেকুৱা কি, মই কি কিবা ভুল যদি কৰিছোঁ সেইটোতো কমেণ্ট দিব, মই বেয়া নাপাওঁ। কিন্তু মানুহৰ পিছত সমালোচনা কৰিব নকৰিব। আৰু এটা কথা কি হৈছে, মানুহৰ বয়স নাই, কামৰ কোনো বয়স নাই। আজি মই বিয়া হৈছোঁ, বোৱাৰী হয় সঁচা, যদি মোৰ ঘৰৰ মানুহে মোক যদি উৎসাহ দিছে, মোৰ ঘৰৰ মানুহে মোক যদি আদৰি লৈছে, বেলেগে বাৰু ইমানখিনি কিয় কৈ থাকে। সেইটো কাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ। মোৰ ভুলো হ'ব পাৰে, আপোনালোকে নিজ গুণে শুধৰাই ল'ব। আহকচোন ভিডিঅ'টো আপোনালোকে চাই লওক। আপোনালোকক ক'ব ওলাইছোঁ মই আজি, চাওক মই ইউটিউব চেনেল কৰিছোঁ, আগবাঢ়ি যাব সকলোৰে ইচ্ছা, যিকোনো কাম কৰিলে আগবাঢ়ি যাব সকলোৰে ইচ্ছা। কিন্তু কিছুমান এনেকুৱা ট্ৰল কৰা মানুহ আছে, মই ইউটিউব চেনেল কৰিছোঁ, ভিডিঅ' কৰিছোঁ, আচলতে পইচাৰ কাৰণে কামবিলাক কৰা নাযায় প্ৰথমতে, আৰু কি জানে সেইটো পিছৰ কথা, পইচাটো বহুত পিছৰ কথা। কিন্তু কিছুমান বস্তু এনেকুৱা এটা কিছুমান নিচা থাকে, এতিয়া যেতিয়া মোৰ ভিডিঅ' কৰা নিচা আছে, ফটো উঠা নিচা আছে, সেইখিনি মই আপলোড কৰিছোঁ। কোনোবাই চাইছে কোনোবাই হয়তো চোৱা নাই, সেইটো বেলেগ কথা, কিন্তু মানুহক কেতিয়াও ট্ৰল কৰিব নাপায়, মানুহক ইমান ঠাট্টা কৰিব নাপায়। আৰু এটা কথা সোধে, মানে সোধে মানে কয়, মোৰ ছোৱালীজনীয়ে কেমেৰা ধৰে, মই ইউটিউব কৰোঁ, আৰে তাই কেমেৰাটো ধৰি ভাল পায়, ফটো মাৰি ভাল পায়, আৰু তাইকতো মই পঢ়া পাতি বাদ দি পেলাই তাইক মই কেমেৰা ধৰিব দিয়া নাই, ক'ৰবাত গৈছোঁ এটা সাধাৰণ ভিডিঅ' কৰিছোঁ সেইটো দিছোঁ, কিন্তু সেইটোত মোক কোনোবাই কিবা কৰে ভাল লাগে জানো। আৰে আপোনালোকে নাচাব, কিন্তু আপোনালোকে ঠাট্টা নকৰিব, মানুহৰ কোনো কৰ্মকে মানুহে ঠাট্টা কৰিব নাপায়। আপোনালোকৰ কৰ্মক মইতো কোনো, আৰু সমালোচনা কৰাটো মানুহৰ বহুত বেয়া কথা, সমালোচনা নকৰিব, কাৰণ কোনোবাই কাৰোবাক বেয়া পাইছে সেইটো আপোনালোকৰ কথা, আপোনালোকে কিন্তু সমালোচনা কৰিব নালাগে। শুনিছোঁ, বহুত শুনিছোঁ এনেকুৱা, কিন্তু মই পিছপৰি নাহোঁ। মোক যিখিনি ৰাইজে মৰম দিছে, যিখিনিয়ে মোক আঁকোৱালি লৈছে, সেইখিনিতো মোৰ আপোন মানুহ, মোৰ ছাবস্ক্ৰাইবাৰ হওক বা অন্য ছাবস্ক্ৰাইব নকৰাখিনিয়েওতো মোৰ ভিডিঅ' চাইছে, সেইখিনিতো মোৰ আচল মানুহ, মোৰ অন্তৰৰ মোৰ আপোন মানুহ। গতিকে নোচোৱাখিনি ইমান কিয় কৰি থাকে, বা চালে আপোনালোকে চাব, নাচালে নাই, কিন্তু ট্ৰল নকৰিব, মানুহক ঠাট্টা নকৰিব, কিবা এটা কৰিছোঁ, এনেই আৰু আছোঁ, কিবা এটা কৰিছোঁ। আৰু মই সিমান টাইম নাপাওঁ, মই এটা সৰু সুৰা কামো কৰোঁ, মই তাতো যাব লাগে, গতিকে সিমান টাইম নাপাওঁ, যিখিনি পাওঁ কিবা এটা আৰু মানে ভাল লাগে আৰু কৰি, সেইকাৰণে কৰি দেখুৱাই দিওঁ। আছে মোৰ বহুত শুভাকাংক্ষীও আছে তাৰ মাজত, শুভাকাংক্ষীখিনিয়ে যদি মই দুদিন ভিডিঅ' নিদিওঁ মোক ফোন কৰে, কোনোবাই কয় যে বাইদেউ ভিডিঅ' কিয় দিয়া নাই, কোনোবাই কয় যে ভিডিঅ'টো দি কিয় দিয়া নাই, ভিডিঅ'টোৱে চাই ভাল লাগে, কোনোবাই হয়তো মেছেজ কৰি কয় আপুনি ভিডিঅ' দিয়ক, সেইখিনি মোৰ শুভাকাংক্ষী, সেইখিনিয়ে মোক উৎসাহ দিছে মই কৰিছোঁ। কিন্তু যিখিনিয়ে সমালোচনা কৰি আছে, সমালোচনা আপোনালোকে বন্ধ কৰক, আপোনালোকক মই ৰিকুৱেষ্ট কৰি কৈছোঁ। আৰু এটা কথা, এটা ইউটিউব কৰিব হ'লে বহুত যোগাৰ লাগে, ইউটিউব চেনেল খুলি পেলাই ভিডিঅ' কৰিবলৈ হ'লে যোগাৰ অলপ লাগে, কিন্তু পটকৈ সেই যোগাৰখিনি যেনে ষ্টেম্প এডাল লাগে, মানে কিবা কিবি লাগে, মাইনা যদি নাথাকে মই চেয়াৰত থৈ হ'লেও মই ভিডিঅ'টো বনাওঁ, কিন্তু সেই কষ্টখিনি মানুহে বুজিলে ভাল লাগে। কিন্তু যেতিয়া নুবুজিব, ঠাট্টা কৰিব, মোৰ আগত নোৱাৰে সমালোচনাখিনি মই শুনো, তেতিয়া মোৰ বহুত বেয়া লাগে। আৰে মই কৰিছোঁ সেইটো আপোনালোকে আঁকোৱালি লয় ল'ব, বহুতভাৱে আঁকোৱালি লৈছে, কিছুমান আছে মই তেখেতসকলক কৈছোঁ, কিছুমানক কৈছোঁ, তেখেতসকলক কৈছোঁ সেই তেখেতসকলে যাতে এনেকৈ ট্ৰল নকৰে, আৰু তেখেতসকলক মই বাৰ বাৰ মিনতি কৰিছোঁ, তেখেতসকলে যেন এনেকৈ ট্ৰল কৰি নাথাকে।